বিগেষ্ট ইনিচিয়েটিভ যেটো আসাম গভর্নমেন্টে যোৱা লাস্ট থ্রি ডেজত লৈ আছে সেইটো হল ইনিশিয়ালাইজেশন অফ প্লাজমা ডোনেশন, যে এজন ব্যক্তি যদি কোভিড রোগত আক্রান্ত হয় আৰু ব্যক্তিজন যদি সিমটমেটিক হয় অর্থাৎ জ্বর বিষ কাহ আৰু যথেষ্ট ক্রিটিকেল হয়, মাইল হয়, মডারেট হয়, ক্রিটিকেল হয়, সেই স্টেজৰ এজন ব্যক্তিয়ে ভাল হওয়ার পিছত নিজৰ প্লাজমা তেওঁ ডোনেট কৰিব পাৰে। প্লাজমা ডোনেট করলে যে ভাল হব তার কোনো নিশ্চয়তা নাই, বাট প্লাজমা এটা ওয়ান অফ দ্য কম্পোনেন্ট যত কোনো সাইড রিয়াকশন না থাকে। যেতিয়া আমি রেমডিসিভির দিম বহুতে কয় লিভারত তার নেগেটিভ ইম্প্যাক্ট হয়, আই সিউত থাকিলে এজন মানুহক যথেষ্টখিনি তেওঁ জীবনত বহুত বিলাক আন অঙ্গ পতঙ্গত নেগেটিভ এফেক্ট হয়, বাট প্লাজমা থেরাপির কোনো ধরনের নেগেটিভ ইম্প্যাক্ট নাই। এই প্রক্রিয়াটো যদি আমি মডারেট স্টেজত কারোবাক প্লাজমা দিব পাৰো তেতিয়ালে 90% লোক মৃত্যুর দুয়ারমুখৰ পৰা উভতি আহিব পাৰে। এই ধরনের গবেষণা আমি আমেরিকা যুক্তরাষ্ট্রৰ পৰা আমাৰ ৰাজ্যত বা আমাৰ দেশত আমি দেখা পাইছোঁ। 104 নম্বৰত ইচ্ছুক প্লাজমা ডোনেট কৰিব পৰা ৰোগীসকলে যোগাযোগ কৰক আৰু মানৱতাক ৰক্ষা কৰাৰ ক্ষেত্ৰত তেওঁলোকে পদক্ষেপ লওক। যে আমাৰ চিকিৎসকসকলে পিপি কিট পিন্ধি চিকিৎসাও কৰিছে, কোভিড ৰোগত আক্ৰান্তও হৈছে আৰু কোভিড ৰোগত আক্ৰান্ত হোৱাৰ পিছত তেওঁলোকে আকৌ দুজন ৰোগীয়ে প্ৰাণ পাওক বুলি আকৌ নিজৰ প্লাজমাও ডোনেট কৰিছে। মই ভাবোঁ যে অসমৰ বাদে মানৱতাৰ ইমান ডাঙৰ উজ্জ্বল দৃষ্টান্ত কোনো চিকিৎসকসকলে আগবঢ়াব পৰা নাই। মই ভাবোঁ যে মানৱ ইতিহাসে তেওঁলোকক সদায় স্মৰণ কৰিব যে অসমৰ চিকিৎসকসকলে যি ধৰণে আজি কাম কৰি আছে। মই ৰাজ্যখনৰ প্ৰতিগৰাকীকে আমি প্লাজমা ডোনেশ্যনৰ কাৰণে ওলাই আহিবৰ কাৰণে আহ্বান কৰিছোঁ। আমি অসমৰ প্লাজমা বেংকত প্লাজমা ডোনেট কৰক অহা সপ্তাহৰ পৰা আমি নেশ্যনেল টিভিত এটা পাব্লিচিটি কৰিম। যদি কৰ্ণাটকৰ কোনোবা ব্যক্তি, বিহাৰৰ কোনোবা ব্যক্তি, ইউপিৰ কোনোবা ব্যক্তি অসমলৈ যদি প্লাজমা ডোনেট কৰিব আহে উইথ ষ্টেট গেজ ফেচিলিটি আমি তেওঁলোকক অসমলৈ মাতি লৈ আহিম। যিসকলে প্লাজমা ডোনেট কৰিব তেওঁলোকক এখন আমি প্লাজমা ডোনাৰ আমি চাৰ্টিফিকেট দিম, এখন মোৰ নামত ব্যক্তিগতভাৱে আমি তেওঁলোকক এখন পত্ৰ দিম। ভৱিষ্যত দিনত প্লাজমা ডোনাৰসকলক বিভিন্ন চৰকাৰী কাম কাজত অগ্ৰাধিকাৰ দিয়াৰ বিষয়েও আমি বিবেচনা কৰিম। সাপোজ এটা ইণ্টাৰভিউতে দুজন ব্যক্তিয়ে ইকুৱেল নম্বৰ পাইছে, বাই প্ৰডিউচিং দেট প্লাজমা ডোনেশ্যন কাৰ্ড তেওঁ হয়তো 2 নম্বৰ অতিৰিক্তকৈ পাব।